মহিলা নামটো মোহাম্মদ মাইনুল হক আপোনা হয় আপোনাৰ অভিযোগ কি মহিলা মাইকিটো পলাই গিনে আহিছে ওত আহিছে পলাই এটো লাউৰিগাঁৱৰ থানা লগাই ইয়াতে এটো কছাৰিপুৰি গাঁৱতে আহিছে আপোনাৰ মানে মাইকিজনৰ নাম কি পত্নীৰ নাম কি মাসুমা কাতুন এতিয়া কি ক'ব বিচাৰে আপুনি মই ক'ব বিচাৰি আছে এটো মহিলা মাইকিটো মহিলা বাচ্চা চাৰটা থাকিছে চাৰটা থাকি কিনে বাচ্চাখন বি ডাঙৰ হৈ কিনে আছে তো ছোটলা বাচ্চা যোনটো আছে এইটো পাঁচ চাল হৈছে এতিয়া তো তাই আহি যাইছে এইটো বাচ্চাকে লৈ কিনে তিনিটাটো চাৰি কিনে আহিছে তো তাই অহা টাইমতে মহিলাগা পইচা বি লৈ কিনে আহি যাইছে 80,000 হয় তো মহিলা বাচ্চাটো মই কি এতিয়া কি উলিবি মই পাব লাগে আৰু মহিলা পইচাটো মই পাব লাগে এইটো মই আপুনি আন ওচৰতে আহিছে ক'বলৈ নিমিতে আপুনি আন মৰম পৰা মই কি এইটো বিচাৰি কিনে আপুনি আন মোকে মদত কৰি কিনে দিবি আৰু নহৈছে ক'লেতো মই আইনৰ লগতে যাব এইটো পুলিচ লগতে মই কথা কৰিব আপুনি আন এইটো পৰা অলপ মৰম পৰা চাই দিবি আৰু এইটো মাইকীটো বেছিবাৰ পলাই কিনে যাইছে কি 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 কৰি লগা আৰু মই লগতে এইটো তাই বাহাৰে যাইছে কেৰেলা তক বি পঞ্চি কিনে আহিছে দোচৰা মোটাহান লগতে পাঁচবাৰ ছয়বাৰ নিচিনা পলাইছে তাই এইটো মাইকীকে এতিয়াতো কি উলিবি আপুনি আন কেনেকুৱা পৰা এইটো অলপ চাই দিব চাই দিবি আৰু তাইৰ লগত কিবা বিয়া কিবা কিবি ইটো আনবি মোৰ লগতে বেছি প্ৰুফ আন আছে তাই যদি মহিলা বাচ্চা আৰু মহিলা পইচাটো দি দিয়ে বোলেতো মই একো নকৰিব নহ'লেতো তাইৰ লগা ৰেকৰ্ড আনকি কি বিয়া থকা সান্দো চব মই আলি দিব আপুনি আন লগতে পুলিচৰ লগতে বি দেখাই দিব ইমান ক'বলৈ আছে আপুনি কৈ আছে বেলেগত ভাইৰেল নকলে আপোনালোকে মানে পুলিচক আপুনি পুলিচক দেখুৱাব আইনী ব্যৱস্থা ল'ব কৈ আছে হয় হয় মই আইনৰ লগতে ক'ব লাগিব মই বেছি দুখতে আছে তাইক মহিলা বাচ্চাটো লৈ কিনে আহিছে এইটোতো মই কি যি উলিবি লাগে লাগে আপুনি আন মৰম পৰা আপুনি আন ইয়াতে চব মানুহকে কৈ দি আছে ৰাইজ আন লগত